हेलो फ्रेंड्स मोर चेनेलলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো গৰম দিনত কেনেকৈ আমাৰ ফুলৰ গছবিলাকত মানে পোকে আক্ৰমণ কৰে এই বিষয়ে কাৰণ মোৰ কেইডালমান গছত এইবাৰ পোকে আক্ৰমণ কৰিলে কাৰণ আমি গৰম দিনত ঠাণ্ডা দিনৰ ফুলবিলাকৰ অলপ যতন কমাই দিও কাৰণ আমাৰ গৰম দিনৰ ফুলবিলাকৰহে আমি যতন বেছিকৈ লবলৈ আৰম্ভ দিও ঠাণ্ডা দিনৰ ফুলবিলাকৰো যতন ল'ব লাগে কাৰণ যতন লওঁ আমি কিন্তু গৰমৰ দিনৰ ফুলখিনিৰ সমান যতন ল'ব আমি নোৱাৰা হৈ যাওঁ কাৰণ তেতিয়া আমাৰ গৰমৰ দিনৰখিনিৰ আমি বেছি গুৰুত্ব দিব লাগে সেই কাৰণে আৰু ঠিক সেইখিনি সময়তে আমাৰ ফুলবিলাকত মানে ঠাণ্ডা দিনৰ ফুলবিলাকত পোকে আক্ৰমণ কৰে আৰু লগে গৰমৰ দিনৰ ফুলবিলাকতো নকৰা নহয় তেনেকৈ কৰে এয়া চাওক মোৰ এই যিখিনি ইন্দ্ৰমালতী ফুল আছে বা চন্দ্ৰমল্লিকা ফুল আছে সেইখিনিত মানে গৰমৰ দিনত এতিয়া তাক ফুলা নাই আৰু এনে ডাঙৰ হৈ আছে তাক আমি নেক্সট ইয়াৰৰ কাৰণে কাটিঙৰ কাৰণে ৰেডি কৰিম এনেকৈ ৰাখি থৈ দিছোঁ আৰু তেতিয়া ইয়াত পোকে আক্ৰমণ কৰিলে আৰু এনেকুৱা পোকে আক্ৰমণ কৰিলে যিটো পাত খোৱা পোক একদম সৰু সৰু হৈ থাকে আৰু সৰুতে ইয়াক আমি দেখা নাপাওঁ আৰু পাতখনত এনেকৈ বেছিকৈ নাখায় অলপকৈ খায় অলপ ডাঙৰ হৈ গৈ থাকিব ই তেনেকৈ পাতৰ অলতা দিশত থাকিব আৰু অলতা দিশৰ পৰা খাই যাই থাকে মানে পাতবিলাক খাই থাকে আৰু তেতিয়া পাতখন একে জালৰ নিচিনা কৰি দিয়ে আৰু যেতিয়া ই জালৰ নিচিনা হৈ যাব তেতিয়া আমাৰ চকুত পৰে আৰু তেতিয়ালৈকে ই বহুখিনি খাই পেলায় এয়া চাওক মোৰ গছডালৰ বহুখিনি খাই পেলালে এনেকৈ আৰু মই দেখালৈকে মানে ভালেখিনি খাই পেলালে এতিয়াও দুই এটা পোক আছে মই যিমানখিনি পাৰোঁ গুচাই দিছোঁ আৰু যিখিনি একেবাৰে সৰু আছে সেইখিনি মই হাতেৰে গুচাব নোৱাৰিম তাত মই পেষ্টিচাইড ইউজ কৰিবই লাগিব পোকটো কেনেকুৱা হয় আপোনালোকক মই এতিয়া দেখুৱাই লওঁ পাতখনত অলতা দিশত থাকে এয়া ৰ'ব এয়া চাওক এতিয়া সৰু হৈ আছে এইটো হয় এতিয়া সৰু হৈ আছে এনেকুৱা হয় পোকটো সেউজীয়া হয় আৰু পাতবিলাকত তেনেকৈ খাই থাকে পাতৰ অলতা দিশত থাকি এই পাতখন খাই গৈ থাকে এনেকৈ ভালেখিনি ডাঙৰ হৈ যায় পোকটো ভালেখিনি ডাঙৰ হয় মই আপোনালোকক দেখুৱাই লৈছোঁ ডাঙৰ পোকো আছে ইয়াতে মই আপোনালোকক দেখুৱাবৰ কাৰণে ৰাখিছোঁ এয়া চাওক এইটো বহু ডাঙৰ হৈছে পোকবিধৰ উপৰিও আৰু ফৰিঙেও পাতবিলাক খায় এয়া চাওক এয়া ফৰিঙে খোৱা পাত এই যিটো দীঘল মূৰৰ ফৰিং আছে সেইটোৱে আমাৰ পাত মানে ফুলৰ গছৰ পাতবিলাক খায় মই আপোনালোকক ফটোত যিটো দেখুৱাই দিছোঁ এইটো হয় ইয়াৰ ফৰিং এই ফৰিংটোৱে খায় আৰু তেনেকৈ পাতবিলাক প্ৰায় নষ্ট কৰি দিয়ে আৰু মই এতিয়া ইয়াৰ যিখিনি মানে ভালে আছে সেইখিনি ভালে থকা পাতখিনি ভালে ৰাখিবৰ কাৰণে মই পেষ্টিচাইড হিচাপে নিম অইল ইউজ কৰিম আৰু নিম অইল তেনেকৈ 5 দিনৰ মূৰে মূৰে দিলে ই বহুখিনি আৰাম পাব আৰু সেইটো অৰ্গেনিক হয় আৰু আপুনি যদি যিহেতু ফুলৰ গছ আমি নাখাওঁ গতিকে যিকোনো পেষ্টিচাইড আপুনি ইউজ কৰিব পাৰে যেনেকৈ ৰগৰ প্লাছ আছে আৰু একতাৰা এই দুটা মই ইউজ কৰোঁ মানে কেতিয়াবা ইউজ কৰিব লাগে তেনেকৈ ইউজ কৰোঁ আপোনালোকেও তেনেকৈ ইউজ কৰিব পাৰে আৰু নহ'লে নিম অইল ইউজ কৰিলে হৈ যাব ইয়াৰ উপৰিও কিছুমানে ঘৰতে তেনেকৈ পেষ্টিচাইড বনাই লয় যেনেকৈ নিম পাত বইল কৰি তাৰ পানীখিনিও দি দিয়ে তেনেকৈও কৰিব পাৰে অকল আমাৰ পোকখিনি নোহোৱা হৈ যাব লাগে আৰু আমাৰ ফুলৰ গছডাল ভাল হৈ থাকিব লাগে ফ্ৰেণ্ডছ ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'লৈকে বাই